অসমৰ বাবে কংগ্ৰেছৰ নতুন প্ৰভাৰী নিযুক্তি দিয়া হৈছে। AICCৰ সাধাৰণ সম্পাদক পৃথ্বীৰাজ সাথেক অসমৰ প্ৰভাৰীৰ দায়িত্ব দিয়া হৈছে নতুনকৈ। আৰু প্ৰদেশ কংগ্ৰেছৰ আনজন প্ৰভাৰী হ'ব AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ বাঘেল। কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে দুয়োগৰাকীকে নিযুক্তি দিছে অসমৰ। আমি পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ, অসমৰ বাবে কংগ্ৰেছৰ নতুন প্ৰভাৰী নিযুক্তি দিয়া হৈছে। AICCৰ সাধাৰণ সম্পাদক পৃথ্বীৰাজ সাথেক অসমৰ প্ৰভাৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে। প্ৰদেশ কংগ্ৰেছৰ আন এগৰাকী প্ৰভাৰী নিযুক্তি দিয়া হৈছে। আনগৰাকী প্ৰভাৰী হ'ব AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ বাঘেল। কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে নিযুক্তি দিছে দুয়োগৰাকীকে, আৰু দুয়োগৰাকীকে অসমৰ প্ৰভাৰীৰ দায়িত্ব অৰ্পণ কৰা হৈছে। এনেদৰে